Namaskar, apuni sai ase druto hongbad, moi Jayanta Madhav Goswami. Aji punar CM vigilance ot hazir or nirdekh nilambito ADC Sukanya Borak, dudinor jerat ek uttor bhalko nidile Sukanyai, likhito hokolo prosnor uttor dibo lagibo Sukanyai, mongolbari dirgho somoy jerar ontot jabolai diya hoisil koti koti Akhtar Husainok. দেখত কোভিডৰ মৃত্যুৰ সংখ্যা 7 জনলৈ বৃদ্ধি দেখত 24 ঘণ্টাত নতুনকৈ কোভিডৰ আক্ৰান্ত 142 জন মঙলবাৰৰ দিনটোত কৰ্ণাটকত কৰোনাত মৃত্যু এজনৰ কোভিডৰ নতুন ভেৰিয়েন্টক লৈ আজি কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰীৰ বৈঠক নিখা মহানগৰীত ভয়ংকৰ দুৰ্ঘটনা চানমাৰী উড়ান ক্ষেত্ৰৰ ওপৰত দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দা সারিসুকিয়া বাহনৰ দুই ভাতৃক ততাতৈয়াকৈ হাস্পাতালত ভৰ্তি খুন্দামাৰী ডিভাইডাৰ ভাঙি বাগৰি পৰে বাহনখন DGP GP Singhok Poresh Boruwa challenge korar pasote ETR rajyot hostom hoise aruki. Poresh Boruwa aru GP Singhor bag juddhor pasote jilai jilai hostom aruki. Ujoni dharabahik bisporonor pasote GP Singhok challenge disil Alpha Swadhine. Iyar majote mongolbari Guwahati tini Alpha Swadhinor kedar greptar howar pisot protikhon jilar aruki kothik hostom hoi thakibole nirdekh diya hoise. Rajpothot protikhon bahanot tonno tonnokoi talasi cholai khena aruki. Anhate Guwahati mohanogorito briddhi kora hoise nirapotta byabostha. গলিয়াবৰত হাতি মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বন্যহস্তীৰ আক্ৰমণত নিহত এজন ৰাঙলৰ টেটুলগুৰিত নিখা প্ৰায় 2 বজাত সংঘটিত হয় এই ঘটনা নিহত লোকজনৰ নাম সঞ্জয় ৰাজুৱাৰ খাদ্যৰ সন্ধানত প্ৰায়ে কাজিৰঙাৰ পৰা উলাই আহে বন্যহস্তীৰ জাক করিমগঞ্জৰ ভাৰত বাংলাদেশ সীমান্তত গুলি চালনা বালিয়া সীমান্তত বিএছএফে ফুটালে 40 জন গুলি করিমগঞ্জ আৰক্ষীৰ অভিযানৰ সময়তে বিএছএফৰ গুলি চালনা বাংলাদেশী গৰু পৰপৰাকাৰীক বিএছএফে ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ আমগুৰিত মাৰণাস্ত্ৰ সহ 4জন যুৱক আটক আটকাধীন যুৱকেইজনৰ পৰা 3টা 9mm পিষ্টল সহ 12 জাই সক্ৰিয় গুলি উদ্ধাৰ থানাৰ সন্মুখত তালাচীৰ সময়ত উদ্ধাৰ পিষ্টল কেইটা যুৱক 4জনৰ নাম হল জন বসুমতাৰী যতীন বৰ গোপী হাজুৱাৰী আৰু শিৱ হেমব্ৰম তিনিচুকীয়াত উপস্থিত বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিং মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে তিনিচুকীয়াত উপস্থিত বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিং জিলাখনৰ কেইবাটাও গুৰুত্বপূৰ্ণ দিশ সন্দৰ্ভত তিনিচুকীয়া আৰক্ষীৰে আলোচনাত মিলিত হয় হৰমিত সিং বিৰোধী ঐক্যৰ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী হ'ব পাৰে মল্লিকাৰ্জুন খৰ্গে ইণ্ডিয়াৰ বৈঠকত প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী ৰূপে খৰ্গে সমৰ্থন কেইবাজনো নেতাৰ 31 ডিচেম্বৰৰ ভিতৰত আসন বুজাবুজিৰ সম্ভাৱনা কামৰূপ মহানগৰৰ জিলা আয়ুক্তলৈ মুখ্যমন্ত্ৰীৰ গাঢ়া নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ অনুমতি অবিহনে অংশগ্ৰহণ কৰিব নোৱাৰিব ৰাজহুৱা অনুষ্ঠানত কাৰ্যালয়ৰ কামৰ বাহিৰে জিলা আয়ুক্তই কৰিব নোৱাৰিব অন্য কাম আলফা স্বাধীনৰ লিংকমেন অসীম অধিকাৰীক 6 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ ৰূপজ্যোতি দাস মন দেৱনাথক 3 দিনৰ আৰক্ষীৰ জিম্মাত কামৰূপ চেজিয়াম আদালতে প্ৰেৰণ কৰে আৰক্ষীৰ জিম্মালৈ মহানগৰ আৰক্ষীয়ে মঙলবাৰে গ্ৰেপ্তাৰ কৰিছিল তিনিওকে DGP GP Singhok Poresh Boruwa challenge or pisote Guwahati Alpha Swadhinor kedar greptar Pandur BBC colony atmagopon kori asil tini alpha kedar greptar hoise Okhim Odhikari Mun Devnath aru Rupjyoti Das sadharon bishot atmagopon kori asil atai kejon Dubai to onusthito IPL nilamot Mitchell Starkor obhilekh IPL or itihasot সকলোতকৈ দামী খেলুৱৈ ৰূপে পৰিগণিত মিচেল স্টার্ক 24 কোটি 75 লাখ টকাত KKR ক্ৰয় কৰিলে অষ্ট্ৰেলিয়াৰ বাহুটিয়া পেছাৰ গৰাকীক 20 কোটি 50 লাখ টকাত পেট কামিংছ কিনিলে সানরাইজার্স হায়দ্রাবাদে আইপিএলত হর্ষল প্যাটেলক 11 কোটি 75 লাখ টকাত কিনিলে পাঞ্জাব কিংসে 14 কোটি সিএসকে লৈ গোল নিউজিল্যান্ডৰ ব্যাটসম্যান ডেরিল মিশেল ইপিনে বিশ্বকাপৰ তারকা আইপিএলৰ নিলামত ৰাসিন ৰবীন্দ্ৰ মাত্ৰ 1 কোটি 80 লাখ টকাত ক্ৰয় কৰিলে সিএসকে সিএম ভিজিলেন্সত উপস্থিত আখতার হুসেন ভূমি সংৰক্ষণ বিভাগৰ মাণ্ডলিক বিষয়া আখতারক গ্ৰেপ্তাৰ আফতারক জেৰা কৰা হৈছে গ্ৰেপ্তাৰ অভয়ত অগ্ৰিম জামিন লাভ আখতার হুসেনৰ সোমবাৰে পুৱা পুনৰ আখতার হুসেনৰ ঘৰত চলাইছিল অভিযান ভূমি সংৰক্ষণ বিভাগৰ বিষয়া আখতার হুসেনৰ সাম্ৰাজ্যত অভিযান হাতীগাঁৱৰ অট্টালিকাত অভিযান ধেমাজিত কৰ্মৰত আখতারৰ গুৱাহাটীৰ লগতে গোৱালপাৰাত বিশাল সম্পত্তিৰ সন্ধান পোৱা হৈছে পোহৰলৈ আহিছে ডিএফঅ আখতার হুসেনৰ এটাৰ পিছত আন্তঃকলা অধ্যায় বৰ্তমান ধেমাজিৰ ডিভিজনেল অফিচাৰ হিচাপে কৰ্মৰত আখতার হুসেন ডিব্ৰুগড়ত কৰ্মৰত হৈ থকাৰ সময়তো অখণ্ড প্ৰতাপ চলাইছিল আখতার হুসেনে সোমবাৰে হাতীগাঁৱৰ শেৱালী পথত থকা বিলাক বহুল অট্টালিকাত অভিযান চলাইছিল চিএম ভিজিলেন্সে হাতীগাঁৱৰ সিজুবাৰী ক্লাছিক এপাৰ্টমেণ্টতো অভিযান চলাইছিল ভিজিলেন্সে বেট কুচিটো আছে আখতাৰৰ মাটি ঠিকাদিয়ার টোপ দিয়ে আখতারে লুচিছিল কোটি কোটি টাকা দুই নম্বরী ঠিকাদারক ঠিকার কাম দিছিল আখতার হুসেন 60-40 করাতো সিদ্ধহস্ত আছিল আখতার হুসেন 2022 চনতে দুর্নীতি নিবারক শাখায় গোচর রুজু করেছিল আখতারর বিরুদ্ধে
দুর্নীতিগ্রস্ত বিষয়া আখতার হোসেনক কুকীর্তি ফাদিল বতদ্রবার এজন যুবকক ঠিকা দিয়ার নামত লুণ্ঠন চলাইছিল 17,10,200 টাকা শ্রী শ্রী নরুয়া কুঁজি সত্রৰ মীন পাম্প আর সোনাইৰ কেনেল কপাহৰো দুই এটা কামৰ নামত আবন্টন হৈছিল ধনখিনি লোকসভাৰ পৰা মঙ্গলবাৰে পুনৰ 49 গৰাকী সাংসদক নিলম্বন পূৰ্বে নিলম্বন কৰা হৈছিল 92 গৰাকী সাংসদক দুইখন সদনৰ মুঠ 141 গৰাকী বিৰোধী সাংসদক নিলম্বন হুলস্থুলীয়া পৰিৱেশৰ বাবে পুনৰ 49 গৰাকী বিৰোধী সাংসদক নিলম্বন কৰা হয় সংসদ চৌহদত বিৰোধীৰ অভব্য আচৰণ ৰাজ্যসভাৰ অধ্যক্ষ তথা উপৰাষ্ট্ৰপতি জগদীপ ধনখৰৰ মিমিক্ৰি তৃণমূল সাংসদৰ কল্যাণ বেনাৰ্জীৰ কাণ্ডত নিলম্বিত বিৰোধী সাংসদৰ অভব্য আচৰণ বিরোধীর অভব্য আচরণের পিছতে বিজেপির আক্রমণ বিরোধী সাংসদক অধ্যক্ষের প্রতি বিরোধীর তিল মানু সম্মান নাই সংবিধানের প্রতি তিল মানু শ্রদ্ধা নাই বিরোধীর ইতিপূর্বে 141 জনেরও অধিক সাংসদক নিলম্বন করেছিল উভয় সদনের পর গুয়াহাটি মহানগরীত নাহর ফুটুকির আতঙ্ক মঙ্গলবারে ফটাকিলামবাড়ি জিএস কলোনির এঘরত সোমাল নাহর ফুটুকিটো নাহর ফুটুকির আক্রমণত আহত 4 জনকৈ লোক ট্রেঙ্কুলাইজড করবলে যাওয়া 2 শ্রমিককো আক্রমণ নাহর ফুটুকিটো লোকসভা নির্বাচনক লৈ কংগ্রেসের বৃহৎ সংঘাতর উপমুখনির আশঙ্কা ঘনীভূত হয়েছে নগাঁও সমষ্টির পর টিকট বিচারিলে লকিবুল হুসেনে অনলাইন যোগে আবেদন পত্র জমা দিলে রকিবুল হুসেনে নগাঁও সমষ্টির বর্তমানের সাংসদ প্রদ্যুৎ বরদলৈ এপিএসসি কেলেঙ্কারিত পুনৰ 2 বিষয়ক সমন এসআইটির এপিএস নীলাঞ্চল গগৈক হাজিরর নির্দেশ এসআইটির সহকারী নিয়োগ বিষয়া বিকাশ শর্মাকো সমন 21 ডিসেম্বরত এসআইটিত হাজির হব লাগিব 2 বিষয়া নীলাঞ্চল গগৈ বিশেষ শাখার অতিরিক্ত আরক্ষী অধীক্ষক ইতিমধ্যে 2 জনক নিলম্বন করেছে সরকারে অযোধ্যার রাম মন্দিরের উদ্বোধনী অনুষ্ঠানত উপস্থিত না থাকে 2 বর্ষীয়ান রাজনীতিক অসুস্থতার বাবে উপস্থিত না থাকিব মুরলী মনোহর যোশী আর লালকৃষ্ণ আদবানী আনহাতে রাম মন্দিরের অভিষেক অনুষ্ঠানের সকল প্রস্তুতি জানুয়ারি মাহর ভিতর সম্পূর্ণ হব সুরাটস্থিত হীরা ব্যবসায়ীসকলে রাম মন্দিরের বিষয়বস্তুক তৈয়ার করেছে এডাল হীরার হার প্রায় 5,000 আমেরিকান হীরা ব্যবহার করে নির্মাণ করেছে এই হারডাল 2 কেজি রূপেরে নির্মিত হীরার হারডাল 35 দিনত 40 গৰাকী শিল্পীয়ে নির্মাণ করে উলিয়াইছে চীনত ভয়ঙ্কর ভূমিকম্পত নিহত শতাধিক লোক চীনের গাংশু আর কিংঘাই শহরত ভূমিকম্পর জোকারণি রিক্টার স্কেলত ভূমিকম্পর প্রাবল্য আছিল 6.2 ধ্বংসস্তূপত আবদ্ধ লোকক উদ্ধারের বাবে অভিযান অব্যাহত উত্তর পশ্চিম চীনত সংঘটিত হওয়া ভয়ঙ্কর ভূমিকম্পত এই পর্যন্ত নিহত 111 জন ভূমিকম্পত আহত হয়েছে প্রায় 3 শতাধিক ভূমিকম্পর পিছতে বন্ধ হয়ে পড়ে যোগাযোগ যাতায়াত ধ্বংসস্তূপত আবদ্ধ লোকক উদ্ধারের বাবে অভিযান অব্যাহত রিক্টার স্কেলত ভূমিকম্পর প্রাবল্য আছিল 6.2 ক্ষতিগ্রস্ত লোকসকলের বাবে অল আউট অনুসন্ধানের লগতে উপযুক্ত ব্যবস্থার আহ্বান জানাইছে চীনের রাষ্ট্রপতি শি জিনপিংয়ে বিরোধী মিত্রজোট ইন্ডিয়ার গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত হয় লোকসভা নির্বাচনের আসন বুঝাবুঝি লৈ আলোচনা করা হয় বৈঠকত বিজেপির সংসদীয় কমিটিরও বৈঠক নতুন দিল্লীতে অনুষ্ঠিত হয় সংসদীয় কমিটির গুরুত্বপূর্ণ বৈঠক লোকসভা নির্বাচনের রণনীতি সন্দর্ভত বৈঠকত আলোচনা বিরোধীক রোধার কৌশল সন্দর্ভত বিশদ আলোচনা গহপুরত লোমাহর্ষক হত্যাকাণ্ড ৰাস অনুষ্ঠানের মাজতে পিতা পুত্রক চোকা অস্ত্রে হানি খুচি হত্যা একে গাঁৱৰে 3 জন লোকে হত্যা করে পিতা পুত্রক আরক্ষীর জালত 3 হত্যাকারী ৰাস অনুষ্ঠানের মাজতে গহপুরত সংঘটিত ঘটনায় চাঞ্চল্যর সৃষ্টি করেছে ৰাস অনুষ্ঠানের মাজতে পিতৃ হিতেশ্বর শইকীয়া আর পুত্র সীমান্ত শইকীয়াক হত্যা একে গাঁৱৰে অকন বৰদলৈ মদন বৰদলৈ আর কৃষ্ণ বৰদলৈ হত্যা করে দুয়োকে পূব কলাবাড়ির দেউরী চুকত এই ঘটনা দিল্লীর মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালক ইডির সমন 21 ডিসেম্বরত কেজরিওয়ালক হাজিরের নির্দেশ ইডির দিল্লির সুরা নীতির গোচরত কেজরিওয়ালক সমন ইডির সমনের পাছতে সরব আম আদমি পার্টি বিজেপি সরকারক তীব্র সমালোচনা আপ নেতৃত্বর পুনৰ কোভিডক লৈ কেন্দ্রীয় সরকারের সতর্কবাণী রাজ্য সরকারসমূহলৈ পত্র প্রেরণ স্বাস্থ্য মন্ত্রণালয়ের কোভিডের নতুন ভেরিয়েন্টক লৈ 20 ডিসেম্বরত কেন্দ্রীয় স্বাস্থ্যমন্ত্রীর বৈঠক কেরালাত বৃদ্ধি পাইছে কোভিডের নতুন ভেরিয়েন্টত আক্রান্তর সংখ্যা সোমবারে দিনজোড়া জেরার অন্তত সিএম ভিজিলেন্সে ঘরলৈ যাবলৈ দিলে নিলম্বিত এডিসি সুকন্যা বরাক জেরার পাছত সংবাদ মাধ্যমত সুকন্যার সাফাই কিছু পৈতৃক সম্পত্তি থকার কথা স্বীকার সুকন্যার মাতৃক অত্যাচার করা নাই বলে সংবাদ মাধ্যমের আগত মন্তব্য সুকন্যার ভাইকক ঘরের উলিয়াই দিয়ার কথাও নাকচ করে নিলম্বিত সুকন্যা বরাক সোমবারে জেরার বাবে পুনৰ তলব করেছিল নিলম্বিত এডিসি সুকন্যাক আয় বহির্ভূত সম্পত্তির গোচরত হাজির হওয়ার নির্দেশ সুকন্যা বরাক 8 বছরত কোটি কোটি টাকার সম্পত্তির পাহাড় গড়ছিল সুকন্যায়
সংসদৰ পৰা বিৰোধী 92 গৰাকী সাংসদক নিলম্বনৰ পাছতে দেশজুৰি জাঙুৰ খাই উঠিছে বিৰোধী ইণ্ডিয়া সংসদৰ চলিত অধিবেশনৰ মঙলবাৰৰ পৰা সম্পূৰ্ণৰূপে বয়কট কৰাৰ হুংকাৰ নিলম্বিত সাংসদৰ ভিতৰত আছে অসমৰ 3 গৰাকী সাংসদ অসমৰ 3 সাংসদ ক্ৰমে কংগ্ৰেছৰ গৌৰৱ গগৈ আব্দুল খালেক আৰু ৰাজ্যসভাৰ নিৰ্দলীয় সাংসদ অজিত কুমাৰ ভূঞাকো নিলম্বন এদিনতে বিৰোধীৰ 78 গৰাকী সাংসদক নিলম্বন কৰা হৈছে লোকসভাৰ পৰা 33 গৰাকী ৰাজ্যসভাৰ পৰা 45 গৰাকী সাংসদক নিলম্বন আনহাতে মঙলবাৰৰ দিনটোতো আন কেইবা গৰাকী সাংসদক নিলম্বন ইপিনে ৰাজ্যসভাৰ 45 গৰাকী বিৰোধী সাংসদক নিলম্বন কৰা হয় দন্দীপ সূৰ্যেৱালা জয়ৰাম ৰমেশ অজিত কুমাৰ ভূঞাকে ধৰি 45 গৰাকী বিৰোধী সাংসদক শীতকালীন অধিবেশনৰ পৰা নিলম্বন কৰিলে অধ্যক্ষ জগদীপ ধনখড়ে বিগত সপ্তাহত লোকসভাৰ 14 গৰাকী বিৰোধী সাংসদক নিলম্বন কৰা হৈছিল সদনত অৰাজক পৰিস্থিতি সৃষ্টি কৰাৰ বাবে বিৰোধী সাংসদসকলক নিলম্বন কৰা হয় 90ৰো অধিক সাংসদক এনেদৰে নিলম্বন কৰা বিৰোধে বিৰোধীয়ে সাব্যস্ত কৰে প্ৰতিবাদ দিমা হাসাও পরিষদীয় নির্বাচনক লৈ তৎপর গেরুয়া বাহিনী বিজেপিয়ে ঘোষণা করব প্রার্থী তালিকা চূড়ান্ত তালিকা প্রকাশের পূর্বে মন্ত্রী অজন্তা নেগর অধ্যক্ষতার বৈঠক চাউল চুরি করে করিমগঞ্জ গ্রেপ্তার হয়েছে এজন প্রধান শিক্ষক গ্রেপ্তার হওয়া প্রধান শিক্ষকজন হয়েছে হাবিবুর রহমান কটামনির হুসেনিয়া হাইস্কুলের প্রধান শিক্ষক রহমান মধ্যাহ্নভোজনত চাউল চুরির অপরাধত গ্রেপ্তার করে আরক্ষী গোলাঘাটৰ বৰপথাৰত নৃশংস হত্যাকাণ্ড পিতৃয়ে ভৰিৰে গচকি গচকি হত্যা কৰিলে 4 বছৰীয়া সন্তানক বৰপথাৰৰ ওপৰলাংথা গাঁৱত সংঘটিত হৈছে এই লোমহৰ্ষক হত্যাকাণ্ড তেজেৰে লুতৰি পুতৰি হৈ থকা অৱস্থাত শিশুটিৰ মৃতদেহ উদ্ধাৰ গ্ৰেপ্তাৰ কৰিছে পুত্ৰ হত্যাকাৰী প্ৰশান্ত হাওক বঙাইগাঁও ৰাজপথত নিশা ভুৱা আৰক্ষীৰ সন্ত্ৰাস বাহনত পুলিচ লিখি অহা দুৰ্বৃত্তৰ দলে কাঢ়ি নিলে মালবাহী ট্ৰাকৰ চাবি আৰু নথি পত্ৰ আৰক্ষীৰ অভিযানত আটক 3 জনকৈ ভুৱা আৰক্ষী ক্ষয়ৰ গছৰ ডাল ভৰ্তি ট্ৰাক আগুচি ধৰি লুটপাতৰ চেষ্টা চলাইছে নিশা মহানগৰী খানাপাৰাত নিশা চুৰিকাণ্ড অসম চৰকাৰৰ পশুপালন বিভাগৰ নাইট্ৰজেন কণ্টেইনাৰ চুৰি এখন ই ৰিক্সাত চুৰি কৰিছিল নাইট্ৰজেনৰ 6টাকৈ কণ্টেইনাৰ খানাপাৰা ভেটেনেৰী চৌহদত চুৰিকাণ্ড এগৰাকী মহিলাসহ 2 যুৱকে কৰিছিল চুৰি সুস্থ অৱস্থাত আছে আণ্ডাৰৱৰ্ল্ডৰ ডন ডাউদ ইব্ৰাহিম ডাউদ চিকিৎসালয়ত ভৰ্তি হৈ থকাৰ খবৰ ভুৱা নিউজ 18ক জনালে ডাউদৰ ঘনিষ্ঠ সহযোগী ছোটা শাকিলে জন্মদিনৰ পূৰ্বে এনে ভুৱা বাতৰি প্ৰচাৰ হৈ থাকে বুলি ক'লে ছোটা শাকিলে 26 ডিচেম্বৰত ডাউদ ইব্ৰাহিমৰ উপজাতিন আইচলেণ্ডত আগ্নেয়গিৰি উদ্গিৰণ আইচলেণ্ডৰ ৰেইক জেনেছ উপদ্বীপত উদ্গিৰণ হৈছে আগ্নেয়গিৰি আইচলেণ্ডৰ গ্ৰিণ্ডাভিক চহৰৰ পৰা প্ৰায় 3 কিলোমিটাৰৰ উত্তৰে আগাফেলত উদ্গিৰণ আগ্নেয়গিৰি উদ্গিৰণৰ বাবে ওচৰৰ বাসিন্দাসকলক নিৰাপদ স্থানলৈ স্থানান্তৰ শিৱসাগৰৰ সৰাগুৰি চাপৰিত থকা চেঁচু গছৰ বনাঞ্চল ধ্বংস কৰিছে একাংশ লোকে বন বিভাগ থকাৰ পিছতো দুষ্টচক্ৰই কাটি তহিলং কৰিছে শ শ চেঁচু গছ দিখৌমুখ পঞ্চায়তৰ উদ্যোগত চৰকাৰী ধন ব্যয় কৰি সৰাগুৰি চাপৰিত ৰোপণ কৰিছিল 7,000ৰো অধিক গছ ধান খেতি কৰা কৃষকৰ মুখত বিৰিঙিছে হাঁহি ঢেকিয়াজুলি কৃষকৰ ধান ক্ৰয় কৰিছে অসামৰিক যোগান বিভাগে প্ৰতি কুইণ্টল ধানৰ বিনিময়ত কৃষকে লাভ কৰিছে 2,083 টকা এই ঢেকিয়াজুলিৰ ধান ক্ৰয় কেন্দ্ৰত এই বছৰ 70,000 মেট্ৰিক টন ধান ক্ৰয়ৰ লক্ষ্য লোৱা হৈছে উত্তৰ পূৰ্বাঞ্চলত স্থাপন প্ৰথমখন মীন ক্ষেত্ৰ বিদ্যালয় লাভ কৰিছে বিশেষ সফলতা বিগত 3 বছৰত বিদ্যালয়খনে প্ৰায় 10,000 যুৱক যুৱতীক প্ৰশিক্ষণ প্ৰদান কৰিছে 2007 চনত বিদ্যালয়খন স্থাপন কৰিছিল কলম কপিলি নামৰ বেচৰকাৰী স্বেচ্ছাসেৱী সংস্থাটোৱে বাইহেটা চাৰিআলিৰ এখন গাঁৱৰ ব্যতিক্ৰমী পদক্ষেপ গাঁওখনৰ আৰ্থিকভাৱে অনগ্ৰসৰ পৰিয়ালসমূহে কৰিছে সৰিয়হৰ খেতি ৰঙিয়াত অনুষ্ঠিত হ'বলগীয়া শংকৰ সংঘৰ অধিৱেশনৰ বাবে সৰিয়হ বিক্ৰী কৰি পোৱা সমস্ত ধন আগবঢ়াব পৰিয়ালকেইটাই ভেটিকান চিটিৰ পোপ ফ্ৰান্সিছে সমলিংগ দম্পতীক আশীৰ্বাদ দিবলৈ অনুমতি প্ৰদান কৰিছে ভেটিকানৰ নীতিৰ আমূল পৰিৱৰ্তন কৰি সমলিংগ দম্পতীক আশীৰ্বাদ দিয়াক অনুমোদন জনাইছে পোপ ফ্ৰান্সিছে উত্তৰ কাশীৰ চিল কিয়াৰা সুৰংগৰ অভিযানৰ অন্যতম অভিযন্তা আৰ্নল্ড ডিকৰ মন্তব্য সুৰংগত আবদ্ধ শ্ৰমিকসকলক উদ্ধাৰৰ আঁৰত তেখেতৰ অভিজ্ঞতাই মূলধন বুলি মন্তব্য আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ ক্ষেত্ৰত অষ্ট্ৰেলিয়াৰ খনন অভিযন্তা আৰ্নল্ড ডিকৰ অৱদান আছিল উল্লেখযোগ্য গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভয়াৱহ বিত্তীয় কেলেংকাৰীৰ আন এক অধ্যায় পোহৰলৈ অন্যতম অভিযুক্ত তথা প্ৰয়াত হাজোৰ দীপক কলিতাৰ পৰিয়ালে আনিছে অভিযোগ দীপক কলিতাইহে আন সকল অভিযুক্তক অপৰাধী সজাইছিল এই কথা পৰিয়ালে আদালতত ক'বলৈ সাজু বুলিও মন্তব্য বাক্সাত ভেকু ভাওনাত পৰিণত হৈছে কোটিটকীয়া জল জীৱন আঁচনি নিৰ্মাণৰ পাছতো ৰাইজে লাভ কৰা নাই আঁচনিৰ পানী লক্ষীপাৰ পানী যোগান আঁচনিখনে যোগান ধৰিব পৰা নাই পানী বিদ্যুৎ নাথাকিলে বন্ধ হৈ থাকে আঁচনিখনৰ পানী যোগান প্ৰক্ৰিয়া
গোসাইগাঁওর বিটিসির অন্তর্গত গঙ্গিয়া গাঁওয়ার এটা পরিয়ালক আজিও ঢুকি নাপালে সরকারি আঁচনিয়ে। কণ কণ শিশুর এটি পাঁচজনীয়া পরিয়ালর থাকিবলৈ নাই বাসগৃহ। রূপাই মার্ডি নামৰ লোকজনে আজিও লাভ নকৰিলে এটা সরকারি আবাসগৃহ, নাই রেশন কার্ড কিংবা আন সুবিধাও। কলিয়াবৰত শিক্ষক প্রশিক্ষণৰ এক দৃশ্য দৃষ্টি আকর্ষণ কৰিছে সকলোৰে। সারি ঋতু আৰু নেওতাক ব্যতিক্রমী রূপত তথা নতুন আর্হিত শিক্ষকসকলে প্রদান কৰিছে প্রশিক্ষণ। গীত মাত প্রিন্টরে প্রদান কৰা এই প্রশিক্ষণে দৃষ্টি আকর্ষণ কৰিছে সকলোকে। জটিল রোগত আক্রান্ত তিতাবৰৰ বৰহোলাৰ হৰ্ষিত হিয়ান বৰা নামৰ এটি কণমানী শিশু মাত্র আট মাহতে শিশুটি আক্রান্ত হৈ যকৃত রোগত ভুগি আছে। সম্প্রতি হায়দ্রাবাদত চিকিৎসাধীন শিশুটির চিকিৎসার বাবে প্রয়োজন বৃহৎ পরিমাণৰ ধন। সদাশয় লোকৰ সহায় বিচাৰিছে ভুক্তভোগী পিতৃ মাতৃ। গহপুরত এটা ব্যবসায়িক প্রতিষ্ঠানত ধন লুণ্ঠনক লৈ গ্রেপ্তার হয়ে এগারী যুবতীর স্পষ্টীকরণ। ভুক্তভোগী পিঙ্কি বরায় স্পষ্ট করলে যে তেওঁৰ বিরুদ্ধে অনা অভিযোগের সত্যতা নাই। অগ্নিভ কম্পিউটেকার স্বত্বাধিকারী তরা এক গোচরত কারাগারলৈ গৈছিল যুবতীগী। উজনি অসম সন্দৰ্ভত সীমিত জ্ঞান আছে সাংসদ গৌরব গগৈ, এই মন্তব্য রাজ্য বিজেপির মুখপাত্র সুভাষ দত্তর। ইফালে অজাপর সভাপতি লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ৰ নির্বাচনত খেলিলে এক লাখ ভোটহে পাব বলে মন্তব্য করে সুভাষ দত্তর। দৰঙৰ খাৰুপেটিয়াত পানীৰ দৰত বিক্ৰী হৈছে কৃষকৰ শাক পাচলি, যি সময়ত গুৱাহাটীত অধিক মূল্যত পাচলি বিক্ৰী কৰি আছে। বিপৰীতে উৎপাদনস্থলীত উচিত মূল্য পোৱা নাই কৃষকে। উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ শাক পাচলিৰ বজাৰ খাৰুপেটিয়াৰ বালুগাঁও বজাৰত পানীৰ দৰত বিক্ৰী হৈছে পাচলি। শোণিতপুৰৰ যোগী বিলত ৰঙাপুৰা প্ৰাথমিক বড়ো সাহিত্য সভাৰ সোণালী জয়ন্তী। ইতিমধ্যেই সোণালী জয়ন্তী অনুষ্ঠানৰ প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব সোণালী জয়ন্তী অনুষ্ঠানৰ কাৰ্যসূচী। পুঠিমাৰি নৈৰ ভয়ংকৰ গৰাখহনীয়াৰ কবলত পৰিছে হাজোৰ দুই নম্বৰ শৌলমাৰি গাঁও। ইতিমধ্যে তিনিখনকৈ গাঁও নিঃশেষ। পুঠিমাৰি নৈ গৰাখহনীয়াৰ কবলত পৰি গৰাখহনীয়াই ভাবুকি কঢ়িয়াই আনিছে 403 নম্বৰ ফুলতোলা প্ৰাথমিক বিদ্যালয়ৰ প্ৰতি। কাশ্মীৰত দুই যুৱক যুৱতীৰ ফুটবলৰ যাদুৱে মোহাচ্ছন্ন কৰিলে পথচাৰী। শ্ৰীনগৰলৈ ফুৰিবলৈ অহা দুগৰাকী পৰ্যটকে ৰাজপথত দেখুওৱা ফুটবলৰ যাদু চাবলৈ ভিৰ কৰিলে একাংশ পৰ্যটকেও। জাৰ্মানীৰ ফুটবলাৰ পেট্ৰিক আৰু পোলেণ্ডৰ ফুটবলাৰ আগুষ্কাই দেখুৱালে ফুটবলৰ যাদু। নুমলীগড়ত গঞাৰ বৰিয়ে ঘৰে যাকে পুনৰ জনাইছোঁ। নুমলীগড়ত গঞাৰবাৰীত ঘৰে ঘৰে হাতীৰ জাকে সন্ত্ৰাস চলাইছে। দিনে নিশাই বন্যহস্তীয়ে নিদ্ৰাহৰণ কৰিছে গঞা ৰাইজৰ। হাতীৰ জাকটোৱে গাঁওবাসীয়ে চিঞৰ বাখৰ কৰি খেদিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰো অভিযোগ। শোণিতপুৰৰ ডিপুটা নৈৰ ওপৰত আজিও নিৰ্মাণ নহ'ল এখন পকী দলং। বছৰৰ পিছত বছৰ ধৰি অসম অৰুণাচল সীমান্তৱৰ্তী কেইবাখনো গাঁৱৰ ৰাইজে যমৰ যাতনা ভুগিছে। 20খন গাঁৱৰ ৰাইজে যাতায়াতৰ নামত ভুগি আহিছে যন্ত্ৰণা। জালুকবাৰী স্থিত অসম আয়ুৰ্বেদিক মহাবিদ্যালয় মহাৰজ জয়ন্তীৰ সামৰণি পৰে মঙলবাৰে। চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়খনৰ মহাৰজ জয়ন্তীৰ সামৰণি অনুষ্ঠান উপলক্ষে উলিওৱা হয় বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা। বাঘৰ মাংসৰ লোভ সামৰিব নোৱাৰি বন বিভাগৰ জালত পৰিল এজন যুৱক। কামৰূপ জিলাৰ ৰাভা ছাত্ৰ সন্থাৰ সাংগঠনিক সম্পাদক ডিম্বেশ্বৰ ৰাভাক আটক। কিছু বছৰ আগত বাঘ হত্যা কৰি ভক্ষণ কৰিছিল ডিম্বেশ্বৰ ৰাভাই। মঙলবাৰে বিলাসীপাৰা জিলা সমিতিৰ স্থায়ী বিজেপি কাৰ্যালয়ৰ আধাৰশিলা স্থাপন কৰা হয়। চহৰখনৰ 7 নম্বৰ ৱাৰ্ডত মাংগলিক নিয়মেৰে আধাৰশিলা স্থাপন কৰা হয় কাৰ্যালয়ৰ। অনুষ্ঠানত উপস্থিত থাকে ধুবুৰী জিলা বিজেপিৰ কাৰ্যকৰ্তাৰ লগতে কৰ্মীসকল। কৃষকক উৎসাহিত কৰাৰ লক্ষ্যৰে অংকুৰিত অসমৰ অংকুৰিত অসম কৃষি বঁটা ঘোষণা। 20 জানুৱাৰীত ৰাজ্যৰ মুঠ 18গৰাকী কৃষকক প্ৰদান কৰা হ'ব এই বিশেষ বঁটা। লগতে এজন কৃষকক কৃষি ৰত্ন বঁটা প্ৰদান কৰা হ'ব। জনজাতিকৰণ আৰু আহোমলেণ্ডৰ দাবীত মৰাণত বিক্ষোভ প্ৰদৰ্শন। টাই আহোম যুৱ পৰিষদ মৰাণ মহকুমা সমিতিৰ প্ৰতিবাদ। মৰাণ পৰিদৰ্শন ভৱনৰ পৰা মৰাণ নগৰৰ ট্ৰেফিক তিনিআলিলৈ উলিওৱা হয় এই সমদল। আগন্তুক লোকসভা নিৰ্বাচনক লৈ তৎপৰ বিজেপি দল। তিতাবৰত বিজেপিৰ কেইবাখনো বুথৰ বিশেষ সাংগঠনিক সভা। তিতাবৰত বাহৰ পাতি লৈছে মন্ত্ৰী ৰণোজ পেগু, জয়ন্ত মল্ল বৰুৱা, পীযুষ হাজৰিকাই। বিজেপিৰ সাংগঠনিক ভেটি শক্তিশালী কৰাৰ লক্ষ্য বিজেপি দলৰ। সদৌ অসম প্ৰাথমিক শিক্ষক সন্থাৰ 34 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনৰ সামৰণি। পশ্চিম কাৰ্বি আংলঙত অনুষ্ঠিত হৈছিল সন্থাৰ 34 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন। সভাত শিক্ষামন্ত্ৰী উপস্থিত থকাৰ কথা আছিল যদিও অন্তিম মুহূৰ্তত বাতিল কৰে কাৰ্যসূচী। নৈত পৰা লোকক কেনেকৈ উদ্ধাৰ কৰা হয় তাৰেই অনুশীলন উত্তৰ গুৱাহাটীত। দুৰ্যোগ ব্যৱস্থাপনা বিভাগে মঙলবাৰে উত্তৰ গুৱাহাটীত চলালে আপাতকালীন অনুশীলন। দুৰ্যোগ প্ৰশমন বিভাগৰ উদ্যোগত SSBৰ একাংশ জোৱানে চলালে অনুশীলন।
Rohat Bunahosti Tandoba Treasure of Ostan Huahose, Colonel Dokin Paretoka, Digoldori, Zagial, Hatimura Bunahosti Solace Tandop, Nika Bunahosti Bangile Kibata of Hor, Tanban Purile Kibata Purial or Ha Hamokri. Tamulpura Gerua, Botia Mari, Bormaka, Hongjogi Gorkaptani Pot, Nirman of Duniti, Rumia Bhutan, Kaipotorpura Joporto, Nirman of Dafiloti Rovijo, Nimnaman or Hamoki Bebohar Ovijo, Tikadaro, Birote. শিবহাগৰৰ জয়হাগৰত হোৱা বিস্ফোৰণৰ উৎসৱ বিচাৰি নাপালে আজিও 9 ডিসেম্বৰত জয়হাগৰত হৈছিল প্ৰচণ্ড বিস্ফোৰণ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে উৎসৱ বিচাৰি উলিয়াব নোৱাৰা আৰক্ষীয়ে আলফাৰ লিংকমেনৰ সন্দেহত 5 জনক গ্ৰেপ্তাৰ কৰিছে আৰু প্ৰেৰণ কৰিছে কাৰাগাৰলৈ কাজিৰঙাত বন্যহস্তীৰ আতংক পকাধানৰ সোৱাদ লবলৈ কাৰ্বি পাহাৰৰ পৰা নামি আহিছে জাক জাক বন্যহস্তী নিখা হলে গাঁৱে ভূঁয়ে সোমাই উপদ্ৰৱ চলোৱা হাতীৰ জাকে আতংকৰ সৃষ্টি কৰিছে কাজিৰঙাত Mohanoguri Hunai Gulistito missing Mori Khalit Protibad Ulaya Hill missing Homprode Luk Hokol, May Mahote, Adha Kila Staponkura Mori Khalikon or Kam Kas Bontokuri Diarize, Baro Bika Bumir Smohankon or Mati Hongkoson or Protibad Dobokar Modartuli High School of Trijoni Mulak Homohia Hikon Kendra Mukoli, Kendroto Dar Mukoli Kore Huzai Zila Hikabikre, Kendroto Jugeti Sato Sati Hokole Diana Hujuk, Laugh Koriba. BTR পর্যটন বিভাগৰ উদ্যোগত কোকৰাঝাৰৰ পৰা বগা মাটিলৈ মটৰচাইকেল ৰেলী BTR চৰকাৰৰ তৃতীয় বৰ্ষপূৰ্তি উপলক্ষে উলিওৱা হয় মটৰচাইকেল ৰেলী 30 খন মটৰচাইকেল আৰোহীয়ে অংশগ্ৰহণ কৰে বক্সাৰ গোবৰ্ধনাত অনুষ্ঠিত সভাত UPPLৰ সদস্য BPFৰ যোগদানৰ কথা অস্বীকাৰ খালবাৰী জিলা সমিতি অস্বীকাৰ কৰিছে BPFৰ যোগদানৰ কথা 16 ডিসেম্বৰত গোবৰ্ধনাত অনুষ্ঠিত হৈছিল BPFৰ যোগদান সভা Lanka Rukir Obhijanot Uddhar Mobile Phone Samjhai Dile Gorakik Hujar Bibhinna Prantot Chori Hoa Mobile Phone Uddhar Kori Mangalbare Samjhai Diye Arukhe Hatta Mobile Chura Upor Arukhe Jobdo Korechil Tini Hotadhik Chori Mobile Azmolot Durgot Dhuburi Bilasi Parat Congressor Bihal Janosabha Janosabhar Purbe Beltoli Pura Sabhasthali Bangali Para Hoi Uliale Bike Rally Onusthanot Ahom Congressor Tottabodhayok Jitendra Singh Sabhapati Bhupen Borai Ongshogrohon Kore মন্থৰ গতিৰে দলং নিৰ্মাণ কৰা ঠিকাদাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে হৰব বিধায়ক অখিল গগৈ কামত পলম কৰা ঠিকাদাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ হুংকাৰ অখিল গগৈ দিখৌ নদীৰ সিৰিপুৰিয়া ঘাটত নিৰ্মাণ হৈ থকা দলং পৰিদৰ্শন কৰি অখিল গগৈ হুংকাৰ লংকাত পুনৰ জব্দ হৈছে বুজন পৰিমাণৰ বাৰ্মিজ সুপাৰি উদালিৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীৰ তালাচীত জব্দ হৈছে সুপাৰিখিনি এখন ট্ৰাকৰ পৰা তামোলৰে ঢাকি অনা 40 বস্তা বাৰ্মিজ সুপাৰি জব্দ কৰে আৰক্ষীয়ে চালক আৰু হেণ্ডিমেনক আটক আৰক্ষীয়ে অন্য দলৰ পৰা অহা টিকট প্ৰত্যাখীৰ বাবে বিজেপি দলত স্থান নাই ৰাজ্যৰ কাম কৰাৰ বাবে সাধাৰণ সদস্য হিচাপেহে যোগদান কৰিব পাৰিব কংগ্ৰেছৰ পৰা অতি শীঘ্ৰে বহু লোকে যোগদান কৰিব বিজেপিত কলিয়াবৰত এই মন্তব্য মন্ত্ৰী বিজুস হাজৰিকা গুলাঘাটৰ নামবৰ বনাঞ্চলৰ মাজত দপদপাই জ্বলি উঠিল এখন শিলভৰ্তি ডাম্পাৰ উৰিয়াম ঘাটৰ পৰা ৰঙা যান অভিমুখে আহি আছিল ডাম্পাৰখন শ্বৰ্ট চাৰ্কিটৰ ফলতে জুই লগাৰ খণ্ডে কঠম্পি প্ৰাণ ৰক্ষা পৰে চালক আৰু হেণ্ডিমেনৰ Rupohi Hator Kanchanpurat Omanobia Kando, Dukotanagrosta Jubakor Uporat Ekan Holokor Omanofik Prohar, Dukan Biker Mukamuki Hongrohadakat Prapto Hosel Dui Bikerogi, Ahoto de Kohaikura Biporite Gosot Bandi, Market Korak Obijuk Rafat Tinita Baki Kotalika Boma Bispron, Israel Boma Bispron of Lot Bizon of Nihoto Varlogote, Arubo Huluk Tonkaboki Kotolot, Abuto Hutokar Ahonka Kurahusen. বাণিজ্যিক জাহাজৰ ওপৰত হুঠিয়ে কৰা আক্ৰমণৰ প্ৰত্যুত্তৰ দিয়া হ'ব আমেৰিকাৰ উদ্যোগত লোহিত সাগৰত তহল দিব মিত্ৰজোঁটে গঠন কৰা নিৰাপত্তা ৰক্ষে আমেৰিকাৰ প্ৰতিৰক্ষা সচিব লয়ড অষ্টিনে প্ৰকাশ কৰিছে এই কথা ইফালে ইজৰাইলী ডিফেন্স ফৰ্চে দখল কৰিছে গাজাৰ এখন চিকিৎসালয় দখল কৰিয়ে সামৰিক বেৰেকলৈ পৰিণত কৰিছে হস্পিটেলখন হস্পিটেলখনৰ পৰা স্থানান্তৰ কৰিছে 120 জন ৰোগীক আটক কৰিছে 240 জন লোকক সজন কৰ্মচাৰীক গ্ৰেপ্তাৰ কৰিছে বেথলহেমৰ এখন চহৰত ইজৰাইলী বাহিনীয়ে চলাইছে অভিযান দক্ষিণ পশ্চিম গাজা দখল কৰাৰ পিছত এইবাৰ পশ্চিম পাৰৰ নাহালিন চহৰত ইজৰাইল বাহিনীৰ অভিযান কেইবাজনো হামাছ সন্ত্ৰাসবাদী লুকাই থকাৰ সন্দেহ কৰা হৈছে চহৰখনত গাজাৰ দখল কৰা ভূখণ্ডৰ ৰামাল্লা জেনিন হেব্ৰন আদিৰ অভিযান অন্যান্য অঞ্চলতো নিখাৰ ভিতৰতে অভিযান চলোৱা হয় অভিযানৰ মাজতে 4500ৰ অধিক লোকক গ্ৰেপ্তাৰ কৰা হৈছে ইতিমধ্যে ইজৰাইল ডিফেন্স ফৰ্চৰ দখলত থকা ৰাফা চহৰত মৃত্যুৰ সংখ্যা 29 লৈ অতিক্ৰম কৰিছে ইয়াৰ পূৰ্বে ৰাফা চহৰৰ কেইবাটাও অট্টালিকাৰ বোমাৰে আক্ৰমণ কৰিছিল ইজৰাইল সেনাই বহু লোক এতিয়াও ধ্বংসস্তূপৰ মাজত সোমাই থকাৰ সন্দেহ
Israel আৰু হামাসৰ মাজত আলোচনাৰ বাবে ব্ৰিটেইন চৰকাৰৰ প্ৰচেষ্টা ৰোমৰ পৰা পেৰিছলৈ যাত্ৰা কৰিছে ব্ৰিটিছ বৈদেশিক সচিব ডেভিড কেমেৰুনে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনক সাক্ষাৎ কৰিব ইটালীৰ প্ৰধানমন্ত্ৰীক কৰিব সাক্ষাৎ আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে